এফালে এটুপি খোৱা পানীৰ বাবে হাহাকাৰ, আনফালে ধোঁৱা চাঙত উঠিছে চৰকাৰী পানী যোগান আঁচনি। দেখুৱাইছো এই বিশেষ দৃশ্য, চাওক এটুপি মাত্ৰ খোৱা পানীৰ বাবে কি হাহাকাৰ পৰিস্থিতি বাক্সাৰ দাৰা গাঁৱৰ গাঁওবাসীৰ। এটুপি মাত্ৰ খোৱা পানীৰ বাবে কঠোৰ শ্ৰম, চৰকাৰী কোনো আঁচনিয়ে স্পৰ্শ নকৰা গাঁওবাসীয়ে নিজৰ গাঁঠিৰ ধন খৰচ কৰি 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ পাইপলাইন বহুৱাই পাহাৰৰ নিজৰাৰ পানী খোৱাৰ ব্যৱস্থা কৰি লৈছে। আগৰ পৰা ইমান পইচা তুলি পেলাই দিলোঁ, পইচা জমা কৰি খাবা নহ'লেও আমি জমা কৰি পেলাই গোটেই লগা বস্তু আমি গোটেই দিছোঁ, হয়নে? দিয়াৰ পিছতো এতিয়ালৈকে চিনি নাই, আমাৰ চৰকাৰে চিনি পোৱা নাই, দেখাই পোৱা নাই। ইমান গুৱাহাটীৰ মানুহ আহে, কোকৰাঝাৰৰ আহে, ক'ৰবা আহে, পানীটো পাহাৰৰ পৰা নিজৰা হেৰি ওলাই আনিছে আমি, আছে 3 লাখমান 4 লাখমান। আমি পানী পাইবই লাগে, আমাক পানী টিংকিয়ে লাগে, আমাক ঘৰে ঘৰে লাগে পানী, অঁ ঘৰে ঘৰে লাগবতো আৰু। ইমান দূৰৰ পৰা আমি কষ্ট কৰি পেলাই আনি আছে, নতুন চৰকাৰ দেখা পাইছে যদি কোনোবা দেখা পাইছে, আমিতো দেখাই পোৱা নাই। এটাই মাত্ৰ পানীৰ টেপ, তাতেই নিৰ্ভৰশীল দাৰা গাঁওবাসী। কি বাল্টি, কি গেলন, কি মগ, কি বটুৱা, যিয়েই যেনেকৈ পাৰে সংগ্ৰহ কৰে পানী। পানীৰ এই তীব্ৰ সংকটৰ মাজতে এই আছাও ঢকুৱাখানাৰ মাজজাল ভাৰীত পানী যোগান আঁচনিৰ বিধ্বস্ত ৰূপ। পৰিত্যক্ত অৱস্থাত লক্ষ লক্ষ টকা ব্যয়েৰে নিৰ্মাণ কৰা পানী যোগান আঁচনি, আজি 23 বছৰে খোৱা পানীৰ অভাৱত অঞ্চলবাসী ৰাইজ। আৰু এতিয়া লাহে লাহে ক্ৰমান্বয়ে এই ঘৰ নাইকিয়াই গ'লো আৰু, টিংপাতো নাই, পকাও নাই, দৰ্জাও নাই, একো নাই। অনেক অফিচাৰ আহে, গাড়ী লৈ আহে, আৰু এইবোৰ স্কুটাৰ লৈ আহে 4-5 জনকে। দেখি আমাৰ আমনি লাগিছে আৰু, মানে খঙে উঠিছে। এতিয়া ক'বলৈ বাধ্য হৈছে, পইচাবোৰ এনেই মানে খাইছে। জীৱনৰ আধা সময় পানীৰ অভাৱত কটোৱা অঞ্চলবাসীৰ চৰকাৰ প্ৰশাসনৰ ওপৰত যথেষ্ট ক্ষোভ। 1996 চনৰ যি মহান বানপানী, এই বানপানীৰ এই অনুষ্ঠানটো, এই যোগান পানী যোগান আঁচনিটো সম্পূৰ্ণভাৱে বিধ্বস্ত হয়। ইয়াৰ পাছৰ পৰা বৰ্তমান গাঁওবাসী, মানে আমাৰ গাঁৱৰ ৰাইজে উপভোক্তা হিচাপে এই অনুষ্ঠানটোৰ পৰা কোনো ধৰণৰ পানী উপভোগ কৰিব পৰা নাই। আৰু ঠিক অনুষ্ঠানটোৰো ক্ৰমাগতভাৱে ঘৰ দুৱাৰ ভাগি চুনাকৃত হৈছে, কৰ্মচাৰী আছে, সেইটো আমাৰ জনসাধাৰণৰ পৰিলক্ষিত হোৱা নাই দৃষ্টিত। গতিকে পুনৰ আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই অনুষ্ঠানটো উন্নতমে এটা ভাল আঁচনি হিচাপে ঘোষণা কৰি ইয়াৰ দ্বাৰা জনসাধাৰণে পানী খাব পৰা ব্যৱস্থা কৰি দিয়ে, তাৰ কাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাওঁ। ক'ৰবাত যদি 21 শতিকাৰ প্ৰথমাৰ্ধটো পানীৰ অভাৱ, ক'ৰবাত আকৌ চৰকাৰী আঁচনিৰ শৰাতমুখী যাত্ৰা। বিকল আঁচনিৰ নামত চৰকাৰী কৰ্মচাৰীয়ে পাই আছে দৰমহা, ক'ৰবাত আকৌ আঁচনিও আছে, কৰ্মচাৰীও আছে, কিন্তু পানী যোগানহে ধৰা নহয়। কেতিয়ালৈ আৰু এইবোৰ, কেতিয়া অন্ত পৰিব ঢকুৱাখানা আৰু মুছলপুৰবাসীৰ খোৱা পানীৰ সমস্যা? মুছলপুৰৰ পৰা বিনয় কুমাৰ বড়ো আৰু ঢকুৱাখানাৰ পৰা ঘনকান্ত দলে ৰিপৰ্ট, DA News+।